হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভালে, মোৰ পিছে ভালে। আৰু আমাৰ আজি মামা আৰু হাজবেণ্ড আহিছে ঘৰলৈ আৰু পোৱালিটো দেখিছে কোচাত উঠি গোটেইটো ক'ব নোৱাৰা হৈ আছে দুইটা। আজি ভাবিছোঁ আপোনালোকলৈ এটি ৰেচিপি আগবঢ়াম বুলি। হাঁহ আৰু কোমোৰা আৰু দেউতাক হয় আৰু আৰু আমাৰ গোসাঁই আজি মোমাইকে গাড়ীখন তাৰ একদম খুব ফূৰ্তি আৰু বাটতে এৰিয়ে নিদিয়ে, তাৰ লগতে থাকিব লাগে আৰু তাতো তাৰ বাইকখন দেখুৱাই থাকিব লাগে মই ভিডিঅ'। আকৌ বাটত আৰু যদিহে ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু মোক আগবাঢ়ি যোৱাত সহায় কৰিব আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই গৈ থাকক। আৰু এয়া মছলা গোটেইখিনি মিলাই ল'লোঁ, আকৌ নিমখ হালধি আছে দিলোঁ, আদা নহৰুটো অলপ দিলোঁ আৰু পিঁয়াজ দি ভাজি লওঁ। আপোনালোকে মছলা সকলো দি ল'ব, জালুক জিৰা জলকীয়া যি পাৰে সকলোখিনি মছলা দি লৈ মিক্স কৰি ল'ব। তাৰপিছত পিঁয়াজ কালাৰ হোৱাৰ লগে লগে অলপ ৰঙা হোৱাৰ লগে লগে মাংসখিনি দি দিম। মই ভাজি আছিলোঁ আৰু এতিয়া মাংসখিনি দি দিলোঁ আৰু ভিডিঅ'টো অলপ হাজবেণ্ডে কৰি দিলে। ধুনীয়াকৈ লৰাই ল'ব। মইতো বহুত সময় ভাজিছোঁ, হাঁহ মাংস জানেই অলপ সময় ভাজিবই লাগে বুলি। আপোনালোকতো সম্পূৰ্ণকৈ ভিডিঅ'টো দেখা নহয়, আধা কৰিয়ে দেখা হয়। সেইকাৰণে আপোনালোকে অলপ সময় ভাজি ল'ব, খায়ো ভাল লাগে মছলাখিনি মিলি ল'ব। আৰু অলপ আদা নহৰু থৈ দিছোঁ, পিছত দিম আপোনালোকে ভিডিঅ'টোত দেখিবই, দি ল'ব পিছত। তেল দি দিছে দেখিছেনে, মই ভাজা বহুত সময় হ'ল আৰু কালাৰ হৈছে। কালাৰ নহ'লেতো খাই ভাল নালাগে নহয় জানো। আৰু কি গ্লাছটো জ্বলাৰ লগে লগে মানে ইমান এটা কালাৰ হয় লাইটৰ বহুত কৰি যোৱা ন, সেইকাৰণে মানে অলপমান যেনেদৰে ওচৰত দিছোঁ তেনেদৰে মানে ইমান মোবাইলটোত ধৰিব নোৱাৰি বাৰু। কিন্তু ওচৰত বহুতেই ধুনীয়া হৈছে আৰু খায়ো ভাল লাগিছে, আপোনালোকে ট্ৰাইটো কৰিব পাৰে। আৰু যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। মই ভিডিঅ'টো কৰি দিয়া সামৰণি মাৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই গৈ থাকিব আৰু সকলোকে দুৰ্গা পূজা শুভেচ্ছা থাকিল আৰু সকলোৱে পূজা চাব, এনজয় কৰিব, দুৰ্গা সেৱা কৰিব আৰু কি আৰু ভিডিঅ'টো কৰি দিয়া সামৰণি মাৰিছোঁ। শেষলৈকে চাই দিব বুলি মই আশা থাকিল।
আজি ভাতৰ সাজ গধূলি মাছ, এয়া হাঁহৰ মাংস ফ্ৰাই, শুকান ফ্ৰাই আৰু এয়া ব্ৰইলাৰ মাংস ফ্ৰাই কৰি লৈছোঁ আৰু ভাত দালি আছিলে। ভাত সাজ খাই লওঁ। হাঁহৰ মাংস বনোৱা দেখিয়ে ধুনীয়া হৈছে, খাইতো মোৰ ভাল লাগিছে।